নমস্কাৰ বন্ধুসকল, মই ধৃতি ভাস্বতী ফুকনে মোৰ আন এটা অনুভৱৰ শিতানলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু যদি আপুনি কবিতা শুনি ভাল পায় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু নটিফিকেশ্যনসমূহ পাই থাকিবৰ বাবে বেল আইকনটো প্ৰেছ কৰিব। বন্ধুসকল, গম পাইছে ফাগুন নামিছে, তেনেহ'লে বলক ফাগুনক লৈ লিখা মোৰ এই অনুভৱটো আৰম্ভ কৰোঁ। নিশব্দে বহুজনৰ হৃদয় জোৰাই ফাগুন নামিছে, ৰঙা বলিয়া ফাগুন। কত কবিৰ কলমৰ শিৰোনাম হৈ গল্প হৈ ৰঙাকৈ ফাগুন নামিছে, বলিয়া বতাহৰ স্পন্দন হৈ নিথৰুৱা উদাসীনতাত প্ৰাণ দিবলৈ এয়া যে সঁচাকৈয়ে ফাগুন নামিছে। উকা পদূলিত কোন বা মাৰুলিয়ে জোকাৰি যায় ধূলিয়ৰী আলিবাট, পিতাইৰ ৰাঙলী গাইজনীয়ে দিয়া ফুটুকা পোৱালিটোৱেও দেও দি যায়। হয়, উদাসী ফাগুনৰ বাটটো এনেদৰেই ৰঙেল হৈ উঠে। আকৌ এবাৰ মদাৰৰ ফুল বোলে নালাগে কতোৱে, ফাগুনৰ উদাসী দিনবোৰ দেখোন ভালপোৱাৰ ৰঙাখিনিৰ দৰেই ৰাঙলী কৰি ৰাখে মদাৰে। হয়, ফাগুন ৰঙা। আপোনাৰ মোৰ সকলোৰে চাগে এইবাবেই প্ৰিয় ফাগুন। অস্তাচলত ডুব যোৱা সন্ধিয়াটোত ফিকা চাহত শোহাটো মাৰি আকৌ এবাৰ নষ্টালজিক হৈ পৰাকৈ ফাগুন প্ৰিয় সকলোৰে। উদাসীনতাৰ মাজতো এমুঠি হাঁহি, হৃদয়ৰ ৰঙাখিনিত ডুব যাব পৰাকৈ একোলা ৰঙা মদাৰ, এপৃষ্ঠা কবিতা, এইখিনিয়েই যথেষ্ট ফাগুন প্ৰিয় হৈ উঠিব পৰাকৈ। আকৌ এবাৰ